মাটিৰ ফুল রচনা আৰু পৰিচালনা প্ৰবীণ শইকীয়া। গণগীতৰ দিন, শাওন ভাদৰ সংক্ৰান্তি, আজি আমাৰ খগেন্দাৰ জন্মদিন। খগেন মহন্ত অসমৰ মাটি আকাশ বতাহ বিয়পি থকা এক সুমধুৰ সুৰ, সাহসী বলিষ্ঠ কণ্ঠ, এক দায়িত্বশীল ব্যক্তি খগেন মহন্ত। জনতাৰ হিয়াই হিয়াই স্থিতি লোৱা এটি স্বীকৃতি গণশিল্পী। কণ্ঠময় পথৰ দুখ যাতনা ঘেলা ৰঙে নেওচি, ধুবুৰীৰ পৰা শদিয়ালৈ মাত্ৰ ৰিং এটাৰ বাট খোলা, হিমালয়খন বগাই থপিয়াই জোনবাই ঘাগৰ মুঠিত ভৰাব খোজা, পদুমৰ চকাওকা গামোচাখনেৰে মূৰত পাক মৰা পাহোৱাল ডেকাজনৰ নামেই হ'ল খগেন মহন্ত। সত্ৰীয়া সংস্কৃতিৰ সাধক, নগাঁও জিলাৰ জাজৰীৰ আমতলা গজলা সত্ৰৰ সত্ৰাধিকাৰ সংগীতাচাৰণ স্বৰ্গীয় হৰেন্দ্ৰ নাথ মহন্ত আৰু আই লক্ষ্মীপ্ৰিয়া দেৱীৰ নৱম সন্তানটিয়ে হ'ল খগেন মহন্ত। আই পিতায়ে নাম ৰাখিলে ধন। সত্ৰৰ পুৱা গধূলিৰ গুৰু গম্ভীৰ নাম প্ৰসংগৰ সুৰচন্দৰে শিশুৰ ধনৰ দেহমন আচ্ছন্ন কৰি ৰাখিছিল। সত্ৰৰ পুৱা গধূলিৰ সত্ৰাধিকাৰ পিতাদেৱকে কৰা কেওটা প্ৰসংগৰ মধুৰ স্মৃতি ধনৰ পৰা খগেন মহন্ত হোৱালৈ বুকুৰ মাজত আতুন টোকাৰিকৈ সাঁচি ৰাখিছিল। বৰকাজোৰত লহৰ তুলি সংগীতাচাৰণে গাইছিল জয় জয় ৰাম জয় শ্ৰীৰাম। Thank you.
দেশ জাতি মাটি আৰু মানুহৰ হতে অক্লান্তভাৱে গীত গাই যোৱা শিল্পীজনাই হ'ল খগেন মহন্ত এটি নিভাঁজ চহা মনৰ গৰাকী যাৰ অন্তৰৰ অবাধ বিচৰণ অসমীয়া লোকসংগীতৰ পলপুৱা পথাৰখনৰ প্ৰতিটো চুকে শুনে আয়েকৰ কোলাত থকাৰে পৰা ধনে মানে আমাৰ খগেন মহন্তই আয়ত্ত কৰি লৈছিল নামঘোষা বৰগীত বিয়ানাম আইনাম ধাইনাম আদি অসমৰ চিৰ চেনেহী থলুৱা গীতপথসমূহ গাঁৱৰ নামতীসকলে যোৰা বিয়ানামত যি এক নাৰীসুলভ কোমলতা ভাষাৰ সাৱলীলতা আৰু মৃদু মধুৰ ছন্দৰ যাদুকৰী পৰশ সেই পৰশত আত্মহাৰা হৈ পৰিছিল শিল্পীৰ প্ৰাণ ধনে পিছলৈ শিল্পী খগেন মহন্ত হৈ সৃষ্টি কৰিলে বহুতো আধুনিক অসমীয়া গীত য'ত এই সুৰৰ এখন সুস্পষ্ট ছবি দেখিবলৈ পোৱা যায় মুহামুক্তি ভুল ছবিত অৰ্চনা মহন্তক কোৱালে কি কথা পাতিছ প্ৰকৃত ভেটিটো নষ্ট নকৰাকৈ জন্ম দিলে এটি যুগ জয়ী হ'ল অক্ষত হৈ ৰ'ল অসমীয়া লোকসংগীতৰ সম্পদ ভাগি সৃষ্টি কৰি গ'ল বহুতো কালজয়ী সুৰ বহুতো কালজয়ী গীত সমাজৰ প্ৰতিজন সচেতন ব্যক্তিৰ মন পৰখি যোৱা কোমলাৰ জীয়েকৰ বতৰা ল'বলৈ তেওঁ বাছি ল'লে কামৰূপ অঞ্চলৰ এটি নিভাঁজ
আসিলে কাজী হুমলা এইখিনতে আসিলে হাতর কাঠি কামি যদি সুমনার যিয়ে করে জানো এই গুড়া সুমলার যিয়ে কাও বুলি সুমালো সোনাপুরত কি হবার যো সম্ভাবনা কেনেকৈ আধুনিক গীতত রূপায়ণ কৰিব পাৰি।